নমস্কাৰ টাইমেটৰ দৰ্শকলৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ আমি টাইমেটৰ দৰ্শকলৈ ইতিমধ্যে জনাইছিলোঁ যে আছুৰ ইতিমধ্যে যি অধিৱেশনৰ পূৰ্বে গৃহকণ্ডল আৰম্ভ হোৱা পৰিলক্ষিত হৈছিল পদত্যাগ কৰিছিল আছুৰ নেতৃত্বৰ বিৰুদ্ধে মাফিয়া ৰাজ চলোৱাৰ অভিযোগ উত্থাপন কৰি মানুৱাৰ হুছেইনে আৰু তাৰ পিছতে এতিয়া লুৰিণজ্যোতি গগৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে যে কাৰোবাৰ ষড়যন্ত্ৰতহে মানুৱাৰ হুছেইনে এনেধৰণৰ মন্তব্য কৰিছে আছুৰ নেতৃত্বৰ বিৰুদ্ধে এই মন্তব্য কৰিছে সাধাৰণ সম্পাদক লুৰিণজ্যোতি গগৈ কাৰোবাৰ ষড়যন্ত্ৰত আছুৰ বিৰুদ্ধাচৰণ কৰিছে মানুৱাৰ হুছেইনে সৈয়দ মানুৱাৰ হুছেইনে ইতিমধ্যে পদত্যাগ কৰিছে আছুৰ নেতৃত্বৰ বিৰুদ্ধে ইতিমধ্যে বিভিন্ন অভিযোগ উত্থাপন কৰি মানুৱাৰ হুছেইনৰ অভিযোগ সন্দৰ্ভত প্ৰতিক্ৰিয়া লুৰিণজ্যোতি গগৈ আছুৰ কোনো কৰ্মকৰ্তাৰ আছুৰ নেতৃত্বই বেয়া চিন্তা নকৰে কোনো কৰ্মকৰ্তাৰে আছুৰ নেতৃত্বই বেয়া চিন্তা নকৰে বুলি উল্লেখ কৰিছে লুৰিণজ্যোতি গগৈ আমাৰ বিৰুদ্ধে অনা অভিযোগ ষড়যন্ত্ৰ বুলি উল্লেখ কৰিছে মানুৱাৰ হুছেইনে পদত্যাগ কৰি দীপাংক আৰু লুৰিণজ্যোতি ৰাথৰ লুৰিণজ্যোতি গগৈৰ বিৰুদ্ধে যি অভিযোগ উত্থাপন কৰিছিল দীপাংকৰ ৰাথ আৰু লুৰিণজ্যোতি গগৈৰ বিৰুদ্ধে মাফিয়া ৰাজ চলোৱাৰ অভিযোগ উত্থাপন কৰিছিল 5 বছৰে মাফিয়া ৰাজ চলাই থকাৰ অভিযোগ উত্থাপন কৰিছিল মানুৱাৰ হুছেইনে লগতে উল্লেখ কৰিছিল যে এ জে পিৰ হৈ যোনেই কাম নকৰে অসম জাতীয় পৰিষদৰ হৈ যি কৰ্মকৰ্তাই আছুৰ কৰ্মকৰ্তাই কাম নকৰে তেওঁলোকক গুৰুত্ব দিয়া নহয় বুলি উল্লেখ কৰিছিল আছুৰ নেতৃত্বৰ যিসকল আছুৰ কৰ্মকৰ্তা আছে তেওঁলোকক গুৰুত্ব দিয়া নহয় যিসকলে তেওঁলোকৰ কথামতে লুৰিণ দীপাংকৰ কথামতে কাম কৰে তেওঁলোককহে গুৰুত্ব দিয়া হয় বুলি উল্লেখ কৰিছিল আৰু তাৰ পিছতে এতিয়া প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে লুৰিণজ্যোতি গগৈ কি মন্তব্য কৰিছে আমি টাইমেটৰ দৰ্শকলৈ এই মুহূৰ্তত দেখুৱাব বিচাৰিছোঁ এইবোৰ ভিত্তিহীন অভিযোগ বিভিন্ন ব্যক্তিয়ে এনেকৈ আহি ছাত্ৰ সন্থাৰ ভাৱমূৰ্তি জনমানসত সেৱা প্ৰতিপন্ন কৰিবলৈ যিসকলে ৰাজনৈতিক বিভিন্ন দল বা বিভিন্ন ব্যক্তিৰ এজেণ্টৰ ভূমিকাত যিসকলে থাকে বিভিন্ন সময়ত এনেকুৱা ধৰণৰ কথা বতৰা কৈ আহিছে গুৱাহাটীতো কিছুদিনৰ আগত কৈছিল এইবোৰ চলি আছে কাৰণ ছাত্ৰ সন্থাৰ যিটো শক্তি চৰকাৰ বিৰোধী যিটো স্থিতি অতি শক্তিশালী কা বিৰোধী গণ আন্দোলনৰ নেতৃত্ব ছাত্ৰ সন্থাই দিছিল গতিকে ছাত্ৰ সন্থাৰ কিছু ব্যক্তিক কিনা বেচা কৰিবৰ কাৰণে উঠি পৰি লাগিবই বিভ্ৰান্তি সৃষ্টি কৰিবৰ কাৰণে চৰকাৰী যন্ত্ৰ ষড়যন্ত্ৰ কৰিবৰ কাৰণে উঠি পৰি লাগিব গতিকে এইটো অস্বাভাৱিক কথা নহয় কিন্তু ছাত্ৰ সন্থাৰ যিটো ধাৰা এইটো এটা সামূহিক ধাৰা ইয়াত সভাপতি সম্পাদক আচলতে মূল কথা নহয় প্ৰতিগৰাকী মানুহৰ সমান গুৰুত্ব আছে আৰু কালেক্টিভ লিডাৰশ্বিপত ছাত্ৰ সন্থাই বিশ্বাস কৰে সামূহিক লিডাৰশ্বিপ গণতান্ত্ৰিক এটা সংগঠন গণতান্ত্ৰিকভাৱেই আগবাঢ়িব গতিকে কিবা কথা ক'ব লগা থাকিলে কোনো ব্যক্তিয়ে ছাত্ৰ সন্থাক ভাল পোৱা শ্বহীদৰ ত্যাগৰ প্ৰতি শ্ৰদ্ধাশীল কোনো ব্যক্তিয়ে ছাত্ৰ সন্থাৰ জনমানসত সেৱা প্ৰতিপন্ন কৰিবৰ কাৰণে উঠি পৰি নালাগে কাৰণ ইয়াৰ কাৰণে এখন মঞ্চ আছে প্ৰতিনিধি সভা আছে কাৰ্যনিৰ্বাহক সভা আছে এইবোৰত ক'বলৈ যথেষ্ট সুযোগ পাব গতিকে মই ভাবোঁ যে এইবোৰ আচলতে এটা কিছু ব্যক্তিৰ ষড়যন্ত্ৰত অংশ হৈ তেওঁলোকে এনেকুৱা ধৰণৰ কাম কাজত জড়িত হৈছে মই কি হ'ম সেইটো মোৰ নিজৰ ওপৰত নিৰ্ভৰ নকৰে ছাত্ৰ সন্থাৰ প্ৰতিনিধি সভা বা বিষয় বাছনি সভাই এই কথা বতৰাবোৰ ঠিক কৰিব গতিকে ছাত্ৰ সন্থাত কোনো এগৰাকী ব্যক্তিয়ে মই আমুক হ'ম মই বেলেগ কিবা হ'ম মই ক'ৰবালৈ গুচি যাম এনেকুৱা ধৰণৰ কথা আচলতে সকলো ধৰণৰ কথা বতৰাৰ মাজেৰে আমি আগবাঢ়িব লাগিব আলোচনা বিলোচনাৰ মাজেৰে আৰু কি মোৰ দায়িত্ব হ'ব কি ভূমিকা হ'ব আচলতে প্ৰতিনিধিয়েহে ঠিক কৰিব গতিকে 2 দিনলৈ বা 4 দিনলৈ ৰাইজে অপেক্ষা কৰিলে তাৰ উত্তৰ পাব আৰু ছাত্ৰ সন্থাই যিটো এপলিটিকেল যিটো চৰিত্ৰ নিজৰ ৰাজনৈতিক দৰ্শন আছে কিন্তু দলীয় ৰাজনীতিৰ ভিতৰৰ মাজলৈ নাযায় সেইটো ছাত্ৰ সন্থাই আজিও আছে ভৱিষ্যতৰ দিনতো এই ষ্টেণ্ডটো একদম সম্পূৰ্ণ একদম ক্লিয়াৰ হৈ থাকিব শুদ্ধ হৈ থাকিব ইয়াত কোনো ধৰণৰ হিন্দেৰি নহয় আৰু এটা কথা এই কথাও কৈ যাব খুজিছোঁ যে ছাত্ৰ সন্থাই ৰাজনৈতিক বিষয়সমূহ উত্থাপন কৰে গণতান্ত্ৰিক সমাজ এখনত কোনো এগৰাকী ব্যক্তিয়ে অৰাজনৈতিক হ'ব নোৱাৰে নন পলিটিকেল কোনো মানুহে হ'ব নোৱাৰে কাৰণ ছাত্ৰ সন্থাই সংবিধানত নিজৰ অধিকাৰৰ কথা কয় নিজৰ সম্পদৰ ওপৰত অধিকাৰৰ কথা কয় সামাজিক ৰাজনৈতিক ন্যায় প্ৰতিষ্ঠা কৰাৰ কথা কয় অধিকাৰ শোষণৰ বিৰুদ্ধে সংগ্ৰাম ন্যায় প্ৰতিষ্ঠা কৰা এইবোৰ কথা যেতিয়া আলোচনা হ'ব এইবোৰৰ বিৰুদ্ধে যেতিয়া সংগ্ৰাম হ'ব কোনো মানুহে কেতিয়াও অৰাজনৈতিক হৈ থাকিব নোৱাৰে এপলিটিকেল চৰিত্ৰটো মেইনটেইন কৰি থাকিব কিন্তু ৰাজনৈতিক চিন্তা বা ৰাজনৈতিক দৰ্শনটো লৈয়ে এই সংগঠনসমূহ পৰিচালিত হয় সংবিধানত এইবোৰ কথা কৈছে